হেই গাইজ, গুড মৰ্ণিং সকলোকে। মোৰ চেনেলৰ নতুন এটা ব্লগলৈ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল, আমাৰো ভাল চলি আছোঁ। ৰাতিপুৱা বেগা বেগিকৈ মা দেউতাক ব্ৰেকফাষ্ট তেনেকৈ দি পেলাই বজাৰৰ ফালে গৈছিলোঁ অলপমান, আৰু আহিলোঁ এতিয়া। এতিয়া দুপৰীয়াৰ কাৰণে বেগা বেগি কৰিব লগা হ'ল, কাৰণ ভোক সকলোৰে ভোক লাগিছে। গতিকে দৌৰাদৌৰিকৈ ভাত বনাওঁ আৰু তাৰপিছত আপোনালোকক মই আকৌ লগ পাই আছো। জীৱনত শিকিবলগীয়া কথা বহুতো আছে। আজি অত দিনৰ পিছত আজি মই শুনিবলৈ পালোঁ, এওঁৰ বন্ধু এজন ঘৰলৈ আহিছিল আৰু ঠিক সেইখিনি সময়তে মই কাচকল কাটি আছিলোঁ আৰু তেওঁ ক'লে এষাৰ কথা যে কলখিনি কাটি পেলাই হালধিৰ পানী তিয়াই থ'ব লাগে আৰু ৰান্ধিলে কলৰ আঞ্জাখন আমাৰ যেনেদৰে কলা হয় হালধিৰ পানী তিয়াই থ'লে কলা নপৰে বুলি তেওঁ ক'লে। আৰু মই এনেদৰে হালধিৰ পানীত অলপ সময় তিয়াই ৰাখিলোঁ। মই কলখিনি এনেদৰে তুলি দিছোঁ আৰু ইয়াতে সোৱাদ অনুযায়ী মই নিমখ আৰু হালধি দিম আৰু এনেদৰে বনাম। তাৰপিছত আমি পৰীক্ষা কৰিব পাৰিম যে আচলতে কলখিনি ৰন্ধাৰ পিছত কলা হয়নে বগা হয়। আৰু ইয়াত মই আকৌ মছলা নিদিম, অকল নহৰু থাকিলে নহৰু দিম আৰু মই গুৱামৰি অলপমান বটি দিম। মোৰ আঞ্জাখন এনেকুৱা হৈছে। মই ইয়াতে কেইখিলামান নৰসিংহ পাত দি দিছোঁ। আৰু এটা কথা মন কৰিব লাগে, কাচকল বনাওঁতে আচলতে লোহাৰ কেৰাহীত কেতিয়াও বনাব নালাগে, একদম কলা পৰি যায়। আৰু এনেকুৱা ধৰণৰ কেৰাহীত বনাব লাগে, নহ'লে ফ্ৰাইপেনত বনাব লাগে। আমাৰ মাজনীয়ে কাটিছে আনাৰসটো এনেদৰে, ইমান ধুনীয়াকৈ কাটিছে, খাওঁ খাওঁ লাগিছে। গুড ইভিনিং জনাইছোঁ সকলোকে। মই ওলাই আছোঁ, অলপমান দাদা আৰু বৌ হয় তেওঁলোকৰ ঘৰলৈ যাবলৈ। তেওঁলোকৰ বিয়া এখন আহি আছে, অক্টোবৰত বিয়া, ভণ্টি এজনীৰ বিয়া। গতিকে তাৰে পৰা আহি পেলাই আকৌ আপোনালোকক মই লগ পাই আছোঁ। আৰু ইয়াতে ফুৰিবলৈ আহিলোঁ। ইয়াত আন এজনী ডাঙৰ ভণ্টিৰ ল'ৰা হয় আৰু সি টিভিত চাই বহুত কিবাকিবি কৰি থাকে, গতিকে তাক মানে দেখুৱাব লাগে ভিডিঅ'ত। গতিকে মই তেনেদৰে ভিডিঅ' কৰিলোঁ আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। আৰু আপোনালোকে পিছত কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা পালে। গতিকে এতিয়া ডান্স মাৰি আছে সি। কেইবাৰ পাৰা তুমি? নামটো কৈ দিয়া তোমাৰ। মাই নেম ইজ মায়ক শিৱম নাথ, আই এম 9 ইয়াৰ্ছ অল্ড, মাই স্কুল নেম ইজ ইন্টাৰনেশ্যনেল একাডেমি অফ স্কুল অফ বঙাইগাঁও। কৈ দিয়া তুমি হুলিয়া ফেষ্টটো কৈ যাওক। দেখাই দিম, মই এক সং গাম আৰু দেখাই দিম। ওকে, রোমাই শরণ ট্রু বলবো। যোৱাকালি আছিল বিশ্বকৰ্মা পূজা আৰু হোটেলত দিবৰ কাৰণে এনেদৰে প্ৰসাদৰ অলপ যোগাৰ কৰিছিলোঁ। আৰু আবেলিৰ এটা দৃশ্য আপোনালোকৰ আগত শ্বেয়াৰ কৰি আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, লগতে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো অল কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু শেষত বিশ্বকৰ্মাই যাতে আমাৰ পৃথিৱীখন সুখ সমৃদ্ধি আনন্দৰে ভৰাই তোলে তাৰে কামনা কৰি আজিলৈ বাই বাই।